গীতটোত গীত লৈ আহিছোঁ আৰু গীতটি হৈছে পাপন দাৰ মন মোৰ উৰি গুচি যায়। বহুত ধুনীয়া গীত আৰু এই গীতটি মই আগতে লেচন বনাই থোৱা আছিলে, দিয়া হোৱা নাছিলে, বাট ৰিকুৱেষ্ট কৰিছে যেতিয়া মই সেইটো কাৰণে দিবলৈ বাধ্য। চ' ভিডিঅ'টি এণ্ডলৈ চাই থাকিব এণ্ড লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব। চ' ফাৰ্ষ্ট টাইম মই কৈ দিছোঁ আপোনাক যে মই চি মেজৰত গাইছোঁ, বাট আপোনালোকক অৰিজিনেল যিটো কৰ্ডৰ পৰা আছে মই তাতো আপোনালোকক দেখাই দিম, ঠিক আছে? আৰু এণ্ডিঙত মই অৰিজিনেল কৰ্ডটো অকণমান গুণগুণাই দিম, ঠিক আছে? চ' আপোনালোকে ভিডিঅ'টো এণ্ডলৈ চাব, বিকজ অফ যিখিনি অৰিজিনেল কৰ্ডছ হয় সেইখিনিও মই দি দিম। এণ্ড মই যিহেতু ছোৱালীখিনি অকণমান হাই গাব নোৱাৰে, ল'ৰাৰ নিচিনাকৈ বেছি হাই গাব নোৱাৰে, চ' ল' হিচাপে মই চি মেজৰ স্কেলটো প্ৰিফাৰ কৰিছোঁ। চ' চি মেজৰত মই দেখাই দিছোঁ ফাৰ্ষ্ট টাইম, ঠিক আছে? চ' চাওঁ এতিয়া। চ' এইকেইটা কৰ্ড বেছি ইউজ নহয়, অনলি চাৰিটা কৰ্ড, অনলি চাৰিটা কৰ্ড, আৰু সেই কৰ্ডকেইটা হৈছে চি চি মেজৰ, চি মেজৰ, নেক্সট এফ মেজৰ, এফ মেজৰ, নেক্সট জি মেজৰ, জি মেজৰ, এণ্ড নেক্সট এ মাইনৰ, এ মাইনৰ, অনলি চাৰিটা কৰ্ড, একো টাফ নহয়, একেবাৰে ইজি হয়। এণ্ড ষ্ট্ৰামটো হৈছে আপোনাৰ, ষ্ট্ৰামটো টাফ নহয়, ইজিয়ে হয়। চ' চাব, ডাউন ডাউন আপ আপ ডাউন আপ ডাউন ডাউন আপ, চ' লাষ্ট যিটো ডাউন আপ আছে সেইটো ফিলাৰৰ বাবে হয়। চ' ফিলাৰটো বজাবলৈ ট্ৰাই কৰিব, তেতিয়াহে ভাল শুনি, আৰু নবজালেও প্ৰব্লেম নাই, ঠিক আছে? চ' আকৌ চাব ষ্ট্ৰামটো চাব, আকৌ ডাউন ডাউন আপ আপ ডাউন আপ ডাউন, ষ্ট্ৰামটো নিশ্চয় বুজি পালে। এতিয়া আহিছোঁ মই গীতটিলৈ, চ' গীতটি মই প্ৰথম দেখাই লৈছোঁ, চাব। মন ইয়াত চি মেজৰ থাকিব, উৰি গুচি যায়, গুচি যায় বুলি কোৱাৰ লগে আমি সেইজন জি মেজৰ, গুচি যায় জি মেজৰ, ঠিক আছে? চাব, মন উৰি গুচি যায়, কিজানো, আকৌ কিজানো বুলি ক'লে আহি যাম চি মেজৰ, কিজানো পায়ো হেৰুৱাই, হেৰুৱাই বুলি ক'লে আহি যাম জি মেজৰ। চ' এই লাইনটি দুবাৰ হয়, মনি গুচি যায়, কিজানো পায়ো হেৰুৱাই, ফাগুনৰ বুলি কোৱাৰ লাগিলে আমি যাম এফ মেজৰ, ফাগুনৰে উৰণীয়া, উৰণীয়া বুলি ক'লে আমি যাম জি মেজৰ, উৰণীয়া ভা, বা বুলি ক'লে আমি যাম চি মেজৰ, তো ফাগুনৰে উৰণীয়া ভা, মিনছ ইয়াত হাফ বিট পৰিছে, ঠিক আছে? হাফ বিট পৰিছে এইখিনি জেগাত, চাওঁ, ফাগুনৰে উৰণীয়া ভা, হৈ গ'ল? এইটো জি মেজৰ বজাব পাৰে বা ইয়াতো বজাব পাৰে, ঠিক আছে? মই যেনেকৈ ধৰে আপোনাক প্লে কৰিছোঁ, চ' এইটো হিচাপত একো প্ৰব্লেম নাই, আপুনি ইয়াতো বজাব পাৰে জি মেজৰ বা ইয়াতো বজাব পাৰে। নেক্সট লাইনটো হৈছে, ছেম ছেম সেইটো লাইনে কৰ্চাৰটি দুবাৰ হয়, কহু আলু খোৱা বুলি কোৱাৰ লাগিলে আমি যাম এফ মেজৰ, আলু আলু হোৱাত এণ্ডিঙত আমাৰ জি মেজৰ আহি যায়, আলু হোৱা, বুজি পালে? আলু হোৱা বুলি কোৱাৰ লাগিলে আমি যাম জি মেজৰ, কহুৱাৰে চা চা বুলি কোৱাৰ লাগিলে আমি যাম জি মেজৰ, হৈ গ'ল?
It is my next part. Can you yet Polakor will call it Lamisi Major of the Rikim. Somewhat, it did it line a missi Major of the Rikim, some of one. F major. Next, it is a collision with a rally, collision will call it a major, F major. F major, and last, I mean, hey, got a will call C major. Did I say? Next, I show me Antravarti, Antravarti Sabo. Azikio will call it a major, C major. Next, how? Bare, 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 bare will call it a major, A minor. Monizimu Plicolina Vision, C major. Monizimu Bissare, C major Tricky. A solore, Yatu C major Tricky. Bazuronia Bazuronia Plicolina Vision, A minor. A solore Bazuronia Zuronia Plicolina, A minor. Next, Azizi. As is it, Aku C major. As is it, Buddha he haunted. Oh, Pagono, yet one C major is takibo. Oh, Pagono, Mba, Uliva. Oh, Pagono, can you C major next? Ba, Uliba, required the major. G major. Uliba, Roisa. Louisa will call it a major, C major. Louisa, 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 next Louisa, I is a major, G major. Louisa, Pagonor, Pagonor will call it Aquagon is like a F major. Pagonor, Uronia, Uronia, me, G major, the king. Pagonor, Red, Ami, I is a G major. Uronia ba babuli cardinal image, C major. Next, I will extend it. Aloha Aloha will call it a major, F major. Next, last ending art Aloha will call it a G major. So, Sabo Aloha. Take a sip. Aloha. Kohuare me at the game. Kohuare sa sabuli kordila major C major. ঠিক আছে সো কম্পালি সাকে একো টাফ নহয় একেবারে ইজি হয় আর কর্ড আপনার কর্ড স্কিনিও একো টাফ নহয় একেবারে ইজি সো এটা হইছে মই অরিজিনাল জিকনি কর্ড হয় সো হে কর্ডৰ ওপৰত মই কম গুণ বনাই দিছো ঠিক আছে সো সো অরিজিনাল কর্ড স্কিনি মই কই জানাই দিছো আপনা লগত সো সব অরিজিনাল মই যেটো আপনার মই যত আপনার সি মেজৰ পৰা গাইছো সো সি মেজৰ টাই অরিজিনাল কর্ডস কি হ মই এটো দেখাই দিছো ঠিক আছে সো সব C major that apparently you use E major. Judge C major say cut E major likilabo E major. And another G major type G major type likibo B major. Judge G major lika third type apparently B major likibo. Next F major type likibo apparently A major. Take a set F major type A major. And last A minor type likibo apparently C sub minor. C sharp minor. ঠিক আছে এই সাইড অ্যাকর্ডে হইছে অরিজিনাল ঠিক আছে সো এতিয়া হইছো মই অকন গুনগুনাই দিছো সো সাবো
ডজেল কর্ডসখানি এই ধরনে যাব আর মানে যে ধরনের আপনারা সি মেজর দিয়েছো সেই ধরনের আপনাদের তলত লিখি লিখি ধুনিয়াকে যাও দেন আপনাদের কারণে খুবই ইজি হব গীতটি বজাবলে এন্ড গাবলে ঠিক আছে। সো সাইবিলাক এনেকুৱা পালে মোক কিন্তু কমেন্ট করে জানাবলে নাপাহরিব। ধন্যবাদ।